যোৱা এচি কনফারেন্স পিছত ডিসি র্যাঙ্কিং হিসাবে চৰাই নিউজিলা আজি প্ৰথম আছে। চেষ্টা কৰি কোনোদিন কৰা নাই, কোনোদিন কামত থাকি দিয়া নাই। আৰু মই অফিচাৰ সেইটোৱে শিকাইছিলোঁ। আৰু এটা কথা সদায় গুৰুত্ব দিছিলোঁ যে কোনো অফিচাৰে যাতে ৰাইজৰ পৰা পইচা নাপায়। পোনপ্ৰথমে আপোনালোক প্ৰত্যেকেও মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে ইমান মৰম কৰিছিলে। 2023 বৰ্ষৰ ফিলিমিত মই জইন কৰিছিলোঁ, ইয়াত তেতিয়া উপায়ুক্ত বুলি কৈছিল, পিছত নামটো আয়ুক্ত হৈ গৈ। আৰু জইন কৰি মই দেখিছিলোঁ যে জিলাখন আমি এটা স্তৰলৈকে যাব পৰা নাই। আপোনালোকে জানে যে এখন জিলা নহয়, এখন ষ্টেটৰ কিছুমান ইণ্ডেক্স থাকে, আৰু সেই ইণ্ডেক্সখিনিৰ ওপৰত ভিত্তি কৰি জিলাখন কিমান উন্নত কিমান অনুন্নত সেই বস্তুটো নিৰ্ধাৰণ কৰা হয়। যদিও এইটো এটা চৰকাৰী বিষয়, কিন্তু মই ইয়াত আহি দেখিলোঁ যে আমাৰ চৰাইদেউ জিলাৰ মানুহখিনি অতি সহজ সৰল, আৰু আমি যিটো অসমৰ মেইন ষ্ট্ৰীম, সেই মেইন ষ্ট্ৰীমটোত আমি ইমান সমাৱগে কৰা নাই। আৰু জইন কৰাৰ দিন ধৰি নিৰৱিচ্ছিন্নভাৱে এটা কথাতে লাগি আছিলোঁ যে 35 নম্বৰ ৰেংকিঙত থকা জিলাখনক কেনেকৈ আমি আগলৈ নিব পাৰোঁ, সেইটো মোৰ দিন ৰাতি প্ৰচেষ্টা আছিল। আৰু মই জইন কৰি দেখিছিলোঁ যে এই অফিচখনত 4:30 বজাত মানুহ নাইকিয়া হয়। গতিকে সেই গোটেই হেৰিটো মই চেঞ্জ কৰিবলৈ সক্ষম হ'লোঁ। মই গোটেইখিনি ADC আৰু SC-ক মাতি আনি ক'লোঁ যে ডিচিজন যেতিয়ালৈকে থাকে আমি বেলেগ জিলাত ক'তো অফিচাৰসকলৰো চাফ ডিচিজন দেখা নাই, অকল একমাত্ৰ চৰাইদেউ জিলাতে দেখিছোঁ যে ডিচিজন থাকিলেও ষ্টাফবিলাক নাইকিয়া হয়, অফিচাৰবিলাক নাইকিয়া হয়। পিছত দেখিছে যে আপোনালোকে দেখিছে আজি যদি 7:30-8 বজাত ইয়াত আহি গোটেই লাইট জ্বলি থাকে, আমাৰ অল অফিচ আছে। গতিকে সেইটো মোৰ এটা সাফল্য বুলি মই ভাবোঁ যে আমি এটা কৰ্ম সংস্কৃতিৰ 100% নহ'লেও 80% আমি সৃষ্টি কৰিব পাৰিছোঁ, যে অফিচাৰখিনি এতিয়া দায়বদ্ধ হৈছে ৰাইজৰ প্ৰতি, কাম কৰিবলৈ আনুগত্যশীল হৈছে। আৰু মই ভাবোঁ সেইটো গোটেই জিলাখনৰ কাৰণে এটা ধনাত্মক দিশ। দ্বিতীয় কথাটো হ'ল যে মই যেতিয়া ইয়াত জইন কৰোঁ তেতিয়া মই দেখোঁ যে জেজেমত আমি 33 নম্বৰত আছোঁ, PMI ৰুৰেলত আমি 31 নম্বৰত আছোঁ। কিন্তু সকলোকে জনাবলৈ মই ভাল পাম, কালি আমাৰ সাংবাদিক বন্ধুসকলো আহিছিল, মই দেখুৱাইছোঁ যে যোৱা DC কনফাৰেন্স পিছত DC ৰেংকিং হৈছে আৰু চৰাইদেউ জিলা আজি প্ৰথমত আছে। চেষ্টা কৰি কোনোদিন কৰা নাই, কোনোদিন কামত থাকি দিয়া নাই। আৰু মই অফিচাৰ সেইটোৱে শিকাইছিলোঁ। আৰু এটা কথাত সদায় গুৰুত্ব দিছিলোঁ যে কোনো অফিচাৰে যাতে ৰাইজৰ পৰা পইচা নাপায়, সেইটো ওপৰত খুব ইনচিষ্ট কৰিছিলোঁ। তথাপি বাৰু 2-4 লৈ আছিল, কিন্তু 80% অফিচাৰে ৰাইজৰ পৰা পইচা লোৱা দুবাৰ পাইছিল। এইটো এটা মোৰ অন্যতম সাফল্য বুলি মই ভাবোঁ। আৰু তৃতীয়টো হৈছে যে ইতিমধ্যে আমাৰ প্ৰাচাৰ্য মহিলাই ক'লে যে মৈদামখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ হৈ গ'ল। এইটো ড্ৰিম আছিলে,
গোটেই চৰাইদেউ বেটৰ সপোন আছিলে আৰু সেইবোৰ সাকাৰ হ'ল। আৰু বিফলতাটো ক'ৰবাত ক'ৰবাত থাকিব, এশ শতাংশ চেষ্টা কৰাৰ পিছতো ক'ৰবাত ক'ৰবাত মানুহ বিফল হয়। তথাপি মই দেখিছোঁ যে বিফলতাৰ হাৰটো 1-2% থাকিব, 98% আমি সকলোৱে হৈছোঁ পাৰে।